राज्य उद्वेगजनक बृद्धि करोना आक्रांत पुनर निशा 408 जन करोना आक्रांत चीन 8955 जन बृद्धि आक्रांत संख्या ए पर्यंत मृत्यु 12 जनर জনা বিচাৰিছো ভাৰতৰ ভয়ংকৰভাৱে বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা 6 লাখৰ ঘৰ অতিক্ৰম কৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা 6,4641 জন কৰোনা আক্ৰান্ত বৰ্তমানলৈকে কৰোনাৰ প্ৰাণ ললে 17,834 জন লোকৰ বিগত 24 ঘণ্টাত 434 জন লোকৰ মৃত্যু এদিনত 19,148 জন লোক কৰোনাত আক্ৰান্ত হৈছে ডুবুৰীত আৰক্ষীৰ জালত পৰিছে 5 গভাইট এটিএম চুৰ বালাজানৰ গোলকগঞ্জ ৰাষ্ট্ৰীয় ঘাইপথত গ্ৰেপ্তাৰ কৰা হৈছে 5 চুৰক বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰা হয় এই চুৰকেইটাক 5 গভাইট চুৰৰ পৰা এখন বাহন আৰু এখন বাইক জব্দ কৰা হৈছে ধৃত চুৰকেইটাৰ পৰা আইৰণ কাটাৰ অক্সিজেন চিলিণ্ডাৰ জব্দ কৰা হৈছে এলপিজি চিলিণ্ডাৰ আৰু কেইবাখনো এটিএম লুটৰ গুৰুত্বপূৰ্ণ সামগ্ৰী জব্দ কৰা হৈছে ধৃত চুৰকেইটা হ'ল বৰপেটাৰ হুইদুল ইছলাম বৰপেটাৰ আমিনুল হক কুকৰাজৰ শাহজান আলী কুকৰাজৰ মুক্তাব হুছেইন বিহাৰ কাটিহাৰৰ ৰাহুল ৰয় ধুবুৰী উপ আৰক্ষী অধীক্ষক ত্ৰিনন ভূঞাৰ নেতৃত্বত চলিছিল এই অভিযান নিশা গৌৰীপুৰ আৰু গোলকগঞ্জ আৰক্ষীৰ সহযোগত চলিছিল এই অভিযান পাঁচ গভাইট চুৰক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আমি জনাইছো আৰু এই গভাইট চুৰকেইটাৰ পৰা বহু সামগ্ৰী ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আইৰণ কাটাৰ অক্সিজেন চিলিণ্ডাৰ জব্দ কৰিছে ধৃত এই গভাইট চুৰকেইটাৰ নাম পুনৰ জনাব বিচাৰিছো ছয়দুল ইছলাম আমিনুল হক শাহজান আলী মুক্তাব হুছেইন কাটিহাৰ ৰাহুল ৰয় ধুবুৰী উপ আৰক্ষী অধীক্ষক ত্ৰিনন ভূঞাৰ নেতৃত্বত চলিছিল এই অভিযান নিশা গৌৰীপুৰ আৰু গোলকগঞ্জ আৰক্ষীৰ সহযোগত এই অভিযান চলোৱা হৈছিল আৰু অভিযানতে আৰক্ষীৰ জালত পৰিছে বহু সামগ্রীর আরক্ষী আটক করেছে 5 গভাইট চোরক ধুবুরী আরক্ষীর জালত এই 5 গভাইট এটিএম চোর বালাজানের গোলকগঞ্জ রাষ্ট্রীয় ঘাইপথত গ্রেপ্তার করা হয়েছে 5 চোরক বুধবার নিশা গ্রেপ্তার করা হয় এই চোরকেটাক 5 গভাইট চোরের পর এখন বাহন আর বাইকও জব্দ করা হয়েছে আইরন কাটার অক্সিজেন সিলিন্ডার জব্দ করা হয়েছে এলপিজি সিলিন্ডার ও কেইবাখনো এটিএম লুটের গুরুত্বপূর্ণ সামগ্রী জব্দ আৰু পুনৰ কৰোনা মহামাৰী খবৰ ৰাজ্যৰ দ্বিতীয়জন বিধায়ক কৰোনাত আক্ৰান্ত হৈছে বৰক্ষেত্ৰী বিধায়ক নাৰায়ণ ডেকা কৰোনাত আক্ৰান্ত হৈছে মঙলবাৰে গুৱাহাটীত স্বাব পৰীক্ষা কৰোৱা হৈছিল নাৰায়ণ ডেকাৰ চাৰিদিনৰ পৰা তেওঁ অসুস্থ হৈ আছিল জ্বৰ আৰু গাৰ বিষত ভুগিছিল বিধায়কগৰাকীয়ে তাৰ পিছতে তেওঁ স্বাব সংগ্ৰহ কৰি পৰীক্ষা কৰা হয় আৰু এই পৰীক্ষাত গম পোৱা গ'ল যে কৰোনাত আক্ৰান্ত হৈছে বিধায়কগৰাকী বৰক্ষেত্ৰীৰ বিধায়ক নাৰায়ণ ডেকা কৰোনাত আক্ৰান্ত হৈছে মঙলবাৰে তেওঁ স্বাব পৰীক্ষা কৰা হৈছিল আৰু তাৰ পিছত এই পৰীক্ষাত গম পোৱা গৈছে যে তেওঁ কৰোনাত আক্ৰান্ত হৈছে এবাৰ দেখুৱাবলৈ লৈছো ভূস্বৰ্গ কাশ্মীৰৰ এক হৃদয়বিদাৰক দৃশ্য ছচিয়েল মিডিয়াত ভাইৰেল হৈছে এটি শিশুৰ কৰুণ ছবি সন্ত্ৰাসবাদী আক্ৰমণৰ বলি হোৱা এটি কণমানিৰ মৰ্মান্তিক দৃশ্য এগৰাকী বৃদ্ধ নাতিয়েকৰ সৈতে এখন গাড়ীৰে আহি থকাৰ সময়ত নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ গুলীয়াগুলী হয় আত্মৰক্ষাৰ বাবে পলায়ন কৰোঁতে গুলীবিদ্ধ হৈ থিতাতে নিহত হয় বৃদ্ধগৰাকী সেই ঘটনা প্ৰত্যক্ষ কৰি মৃত ককাকৰ তেজেৰে তুমুৰলি দেহৰ ওপৰতে বহি কান্দোনত ভাগি পৰে কণমানিটি অৱশেষত শিশুটিক নিরাপত্তারক্ষীয়ে উদ্ধার করে আর কুলাত লৈ শিশুটিক শান্ত করার চেষ্টা করে কোনোমতে শিশুটিক নিচুকাই মাকৰ ওচৰলৈ লৈ যায় নিরাপত্তারক্ষীয়ে দুর্ভাগ্যক্রমে জম্মু কাশ্মীর সংঘটিত সন্ত্রাসবাদী আক্রমণত শহীদ হয় চিআরপিএফৰ এজন জওয়ান এফালে সন্ত্রাসবাদী আক্রমণ সহকর্মীর মৃত্যু আনফালে কণমানি শিশু সুকলমে উদ্ধার করা কার্যই চিআরপিএফৰ জওয়ানৰ কর্তব্য নিশ্চাৰক সকলোৱে শলাগ লৈছে
ইতিমধ্যে টিআরএফ নামৰ এটা সন্ত্ৰাসবাদী সংগঠনে এই আক্ৰমণ সংঘটিত হোৱাৰ দাবী কৰিছে। গুৱাহাটী খবৰ গুৱাহাটীত লকডাউনৰ সময়ছোৱাত মানুহৰ লগতে এটা বিপদত পৰিছে গোপালসকল পশুধৰ খাদ্য অভাৱত পৰিছে গোপালসকল মাহৰ শেষৰ ভাগত হঠাতে লকডাউন ঘোষণা কৰাত ধনৰ অভাৱত গৰু খাদ্য সংগ্ৰহ কৰিবলৈ ব্যৰ্থ হৈছে গোপালসকল এতিয়া গৰু খাদ্য অভাৱত পৰি চিন্তিত হৈছে গোপালসকল আৰু ব্ৰহ্মপুত্ৰ পানী বহাত ঘাঁহ পাবলৈ নোহোৱা হৈছে আৰু গৰুৰ বাবে যেহেতু গাই গৰু গাইৰ বাবে ঘাঁহ নোপাবলৈ নোহোৱা হৈছে ব্ৰহ্মপুত্ৰত পানী বাঢ়ি আহিছে খাদ্যৰ অভাৱত গৰু খাদ্য যেহেতু অভাৱ ঘটিছে গোপালকসকলৰ বাবে তাৰ বাবে চিন্তিত হৈ পৰিছে সমস্যাৰ সৃষ্টি হৈছে গোপালকসকলৰ বাবে আৰু এই সন্দৰ্ভত আগবঢ়াইছো অজয় পালৰ এক প্ৰতিবেদন হয় লকডাউনৰ আজি চতুৰ্থটো দিন আৰু চতুৰ্থ দিনত মই এই মুহূৰ্তত উপস্থিত আছো মহানগৰী সুনচালি অঞ্চলত মহানগৰী সুনচালি অঞ্চলত যি ইয়াৰ লোক আছে বাসিন্দা আছে ইয়াৰ প্ৰতিজন বাসিন্দাৰে ঘৰত গৰু আছে আৰু তেওঁলোকে গো ব্যৱসায় কৰে গুৰ গোধনৰ যি গাখীৰ বিক্ৰী কৰে তেওঁলোকে গৰুৰ গাখীৰ বিক্ৰী কৰে তেওঁলোকে জীৱন নিৰ্বাহ কৰে আৰু মই দৃশ্য দেখুৱাইছোঁ যি গোধনৰ দৃশ্য এয়া কিন্তু তেওঁলোকে বৰ্তমান চিন্তিত হৈছে কিয়নো আজি পূৰ্বৰ লকডাউনৰ তুলনাত এইবাৰ লকডাউনৰ বহু পৰিমাণে কঠিন কৰা হৈছে আৰু সকলো খাদ্য সামগ্ৰীৰ দোকান ইতিমধ্যে চৰকাৰে বন্ধ কৰি দিছে গতিকে চাৰিদিন স্তব্ধ হৈছে গুৱাহাটী মহানগৰী আৰু তাৰপিছত এই দৃশ্য দেখুৱাইছোঁ মই যে মহানগৰী সুনচালি অঞ্চলত যি গোপালকসকল আছে তেওঁলোকে এতিয়া চিন্তিত হৈছে কিয়নো যি তেওঁলোকৰ গোধনৰ যি খাদ্য সেই খাদ্যৰ অভাৱ ঘটিছে আৰু মোৰ লগত এজন ইতিমধ্যে গোপালক এজন আছে মই তেওঁৰ পৰা জানিব বিচাৰিম আচ্ছা দাদা কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে আমাৰ অসুবিধা হৈছে গৰু দানাৰ অলপ অসুবিধা হ'ল আপোনাৰ গৰু দানাৰ অসুবিধা হৈছে গতিকে আমাৰ হাতত লাষ্ট মাহত ইমান পইচা পাতি নাথাকে মাহটো শেষ হ'লে আমি কাষ্টমাৰৰ পৰা দুই এক পইচা পাই কাৰণে গৰু দানা আনো ইমান আমি ষ্টক কৰিব পাৰে না যি তিনি চাৰিদিন আমাৰ হাতত অলপ পইচা আছিলে ষ্টক কিছুমান ঘৰৰো খোৱা খাদ্য বস্তু আনিব লাগে আমি এতিয়া আমাৰ এই মেইন দিগদাৰ হৈ গৈছে যে আমাৰ গৰু দানা এতিয়া পোৱা নাই মিল বন্ধ হৈ আছে এতিয়া ঘাঁহ যিখিনি আনো আমি নদীৰ পৰা এতিয়া বানপানী হোৱাৰ কাৰণে ঘাঁহটো আনিব পৰা নাই আমি ঘাটো আনিব পৰা গৰু কালিৰ পৰা মানে খাদ্য পোৱা অলপ দিগদাৰ হৈছে এটা গৰুৰ পাৰ ডে আপোনাৰ 5 কেজিমান দানা লাগে আৰু এটা দানা তাতে লাগে লগত এই দানা আমি ষ্টক কৰিছোঁ এইটো দানা খুবেই কম লাগে 7 কেজি দানা এটা গৰুৰ ওপৰত লাগে আমাৰ পাৰ ডে হিচাপত প্ৰতিদিনৰ এতিয়া মাহটো শেষ হ'ল আমাৰ এতিয়া আমি গাখীৰ লৈ যাওঁ বজাৰত অলপ আৰক্ষীয়ে আমাক অলপ দিগদাৰ দিয়ে গাখীৰ হাতত লৈ যাব দিয়ে এই ঘটনাটো আপোনাৰ নাৰেঙ্গীটো দেখা পাইছে এতিয়া আমি যদি বজাৰত গাখীৰ দিব নোৱাৰোঁ পইচাখিনি আনিম কেনেকুৱা আমি মানুহ এটাৰ পৰা পইচাখিনি অনাৰ পিছতে যে আমি বৰ্তমান আছে এটা দানা নাই আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা এতিয়ালৈ একো ব্যৱস্থা পোৱা নাই চৰকাৰৰ আহ্বান এইটো যে লৈছে যে মানুহ খাদ্যটো এদিন নাখালে চলিব গো খাদ্যটো আপোনালোকক আমাক ব্যৱস্থা কৰি দিয়ক এইখিনি আমাক হয় নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে প্ৰতিটো গৰুক প্ৰতিদিনে প্ৰায় 7 কেজি দানা লাগে কিন্তু তেওঁলোকৰ যে সেই 7 কেজি দানাৰ যি পৰ্যাপ্ত পৰিমাণৰ দানাৰ এতিয়া বৰ্তমান অভাৱ ঘটিছে কিয়নো যোৱা 4টা দিনে বন্ধ হৈ আছে গুৱাহাটী মহানগৰী আৰু আগন্তুকো প্ৰায় 14 দিন গুৱাহাটী মহানগৰী বন্ধ থাকিব আৰু এতিয়া তেওঁলোক চিন্তিত হৈছে কিয়নো যি গো আছে সেই গোসকলক তেওঁলোকে উপযুক্ত খাদ্য দিব পৰা নাই আৰু এটা কথা উল্লেখ কৰিবলৈ গৈ যে যি ঘাঁহ তেওঁলোকে নদীৰ পৰা পূৰ্বতে নদীৰ পৰা ঘাঁহ আনিছিল আৰু ঘাঁহ দিছিল তেওঁলোকে কিন্তু বৰ্তমান বানপানী হোৱাৰ কাৰণে নদীৰ পানী অত্যাধিক ওপৰলৈ উঠিছে আৰু তাৰ কাৰণে সেই ঘাঁহৰো অভাৱ হৈছে গতিকে চিন্তিত হৈছে গোপালকসকল দিল্লীৰ চৰকাৰ গৃহ এৰিবলৈ প্ৰিয়ংকা গান্ধীক নিৰ্দেশ প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে লোধী ৰোডত থকা চৰকাৰী আৱাস এৰিবলৈ প্ৰিয়ংকা গান্ধীলৈ জাননী প্ৰেৰণ কৰা হৈছে এমাহৰ ভিতৰত এই ঘৰটো এৰিবলৈ জাননী প্ৰিয়ংকা গান্ধীক কিছুদিন পূৰ্বে প্ৰিয়ংকা গান্ধীৰ এছ পি জি নিৰাপত্তা প্ৰত্যাহাৰ কৰিছিল কেন্দ্ৰই কেন্দ্ৰীয় চৰকাৰৰ নতুন নিয়ম মতে এছ পি জি নিৰাপত্তা নথকা লোকক দিয়া নহয় চৰকাৰী আৱাসগৃহ উল্লেখ কৰিব পাৰি যে 1997 চনতে প্ৰিয়ংকা গান্ধীক লোধী ৰোডৰ চৰকাৰী আৱাসটো আবণ্টন দিয়া হৈছিল আইমুত্ৰ ব্ৰেকিং নিউজ গুৱাহাটী মহানগৰীত এম্বুলেন্সত বিক্ৰী কৰা হৈছে পাচলি মাছ মাংস দিছপুৰ হস্পিটেলৰ সমীপত এই ঘটনা সংঘটিত হৈছে ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে দিছপুৰ আৰক্ষী আৰক্ষী অহাৰ উমান পাই পলায়ন কৰে ব্যৱসায়ীয়ে এম্বুলেন্সসহ সামগ্ৰী জব্দ কৰিছে আৰক্ষীয়ে
পুনৰবাৰ জনাব বিচাৰিছো গুৱাহাটী মহানগৰীত জব্দ কৰা হৈছে এখন এম্বুলেন্স যিখন এম্বুলেন্সত মাছ মাংস বিক্ৰী কৰা হৈছিল পাচলি বিক্ৰী কৰা হৈছিল দিশপুৰ হস্পিটেলৰ সমীপত এই ঘটনা সংঘটিত হৈছে ঘটনাস্থলত উপস্থিত হৈছে দিশপুৰ আৰক্ষী আৰক্ষী অহাৰ উমান পাই পলাই যায় ব্যৱসায়ী এম্বুলেন্সসহ সামগ্ৰী জব্দ কৰিছে আৰক্ষীয়ে যেহেতু গুৱাহাটী মহানগৰীত সোমবাৰৰ পৰা চলি আছে লকডাউন লকডাউনৰ সময়ছোৱাত কোনো ধৰণৰ শাক পাচলি বা অন্যান্য মাছ মাংসকে ধৰি কোনো সামগ্ৰী বিক্ৰী কৰিব নোৱাৰিব কেৱল যিহেতু ফাৰ্মাচীসমূহ খোলাৰহে অনুমতি আছিল দেখা পোৱা গৈছে এম্বুলেন্সত শাক পাচলি মাছ মাংস বিক্ৰী কৰি আছিল দিশপুৰ হস্পিটেলৰ সমীপত আৰু এই খবৰ পোৱাৰ পাছতে আৰক্ষী উপস্থিত হোৱাত সেই স্থানৰ পৰা পলায়ন কৰে ব্যৱসায়ীয়ে এম্বুলেন্সসহ ইতিমধ্যে সামগ্ৰীসমূহ জব্দ কৰিছে আৰক্ষীয়ে গুঞ্জন কৰিতা আছে আমাৰ সৈতে পুনপটীয়া সম্প্ৰচাৰত গুঞ্জন ইতিমধ্যে আমি জানিব পাৰিছো কিদৰে এম্বুলেন্সত তেওঁলোকে লকডাউন উলংঘা কৰি কিদৰে শাক পাচলি আৰু মাছ মাংস তেওঁলোকে বিক্ৰী কৰিছিল কি খবৰ আছে আপুনি যিহেতু সেই স্থানত উপস্থিত আছে আমি সমগ্ৰ ঘটনা বিস্তৃতভাৱে আপোনাৰ পৰা জানিব বিচাৰিম এখন এম্বুলেন্স ইয়াত দেখিছে আৰু এম্বুলেন্সখনৰ ভিতৰত কি আছে সেয়া দেখিলেহে আপোনালোকৰ চকু কপালত উঠিব এম্বুলেন্সখনৰ ভিতৰত কোনো ৰোগী নাই এম্বুলেন্সখনৰ ভিতৰত কোনোবা কৰোণা আক্ৰান্ত হোৱা মানুহ নাই এম্বুলেন্সখনৰ ভিতৰত ৰখা হৈছে বিভিন্ন খাদ্য সামগ্ৰী শাক পাচলি আৰু ইয়াৰ পৰা ৰাতিপুৱাৰ ভাগৰ পৰা ইয়াৰ একাংশ ইয়াত ব্যৱসায় কৰি আছিল ব্যৱসায় চলাই আছিল ইয়াত দেখিছে যে ভাত কেৰেলা সকলো ইয়াত বস্তু আছে আৰু আৰক্ষী আহি এতিয়া আহি পোৱাৰ লগে লগে সকলো ইয়াৰ পৰা ছত্ৰভংগ দিছে আৰু দিশপুৰ আৰক্ষীয়ে খবৰ পোৱা মাত্ৰকে তেওঁলোকে আহি ইয়াত উপস্থিত হৈছেহি আৰু এয়া মই দৃশ্য দেখুৱাইছোঁ যে বিভিন্ন ধৰণৰ পাচলি ইয়াত ৰাখি থোৱা হৈছে আৰু যেতিয়া আৰক্ষীৰ উমান পোৱাৰ লগে লগে ইয়াৰ পৰা পলাই পত্ৰং দিছে ব্যৱসায়ীসকলে আৰু আনফালে মই দেখুৱাইছোঁ এটা নেমুৰ এটা বস্তা এটা ইয়াত দেখিবলৈ পোৱা গৈছে নেমুৰ বস্তাটো এনেধৰণে এৰি পলায়ন কৰা দেখিবলৈ পোৱা গৈছে গতিকে আৰক্ষীৰ ভাষ্য ল'ম গতিকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব কাৰণ আজি চতুৰ্থটো দিন গুৱাহাটী মহানগৰীৰ লকডাউনত আৰু লকডাউনৰ মাজতে গুৱাহাটীৰ গণেশগুৰিত এই একাংশ এনেধৰণে এম্বুলেন্সৰ ভিতৰত তাকো তেওঁলোকে পাচলি খাদ্য সামগ্ৰী আনিছিল আনি এতিয়া এনেধৰণে বিক্ৰী কৰি থকা অৱস্থাতে খবৰ পোৱা মাত্ৰকে দিশপুৰ আৰক্ষীয়ে আহি উপস্থিত হৈছে গতিকে সবিশেষ আমি জানিম যে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব এতিয়া আৰক্ষীয়ে বিচাৰি চলাথ কৰিছে যে ক'ত আছে ক'ত তেওঁলোকে পলাইছে ব্যৱসায়ীসকল ক'ত গৈছে এয়া যিসকল ব্যৱসায় আছিলে তেওঁলোকক বিচাৰি আৰক্ষীয়ে এনেধৰণে চলাথ কৰিছে কেনেধৰণে আপোনালোকে খবৰটো পালে এ চি পি হিমাংশু দাস ডাঙৰীয়া আমাৰ সৈতে আছে হয় গোপনেভাৱে খবৰ পোৱা গৈছিল যে এখন এম্বুলেন্সৰ ভিতৰত কিছুমান মাছ মাংস চব্জি কিবা বিক্ৰী কৰি থকা বুলি খবৰ পাইছিলোঁ আৰু এতিয়া আমি আহিলোঁ পাৰ্টিলৈ আহিলোঁ আৰু দেখোঁ যে আমি আমাক দেখি ইতিমধ্যে মানুহবিলাক পলাইছে কিন্তু এম্বুলেন্সৰ ভিতৰত চব্জি তব্জি কিছুমান পোৱা গৈছে এতিয়া এম্বুলেন্সৰ ভিতৰত খাদ্য সামগ্ৰী এনেধৰণে বিক্ৰী কৰিছে তেওঁলোকৰ অপৰাধটো কেনেধৰণৰ ডেফিনেটলি তেওঁলোকে ধৰি লওক এইটো স্প্ৰেড কৰি আছে গতিকে যিহেতু লকডাউন চলি আছে লকডাউনত তেওঁলোকে তেনেকুৱা কোনো ধৰণৰ বস্তু বিক্ৰী কৰিব নোৱাৰিব তেতিয়া এম্বুলেন্সৰ ভিতৰত গতিকে এইটো আমি এতিয়া চিজ কৰি লৈ যাম চিজ কৰি লৈ যাম আমি বিহিত ডেফিনেটলি এম্বুলেন্সখনো চিজ কৰিব আৰু এম্বুলেন্সখন যিটো যিখন হস্পিটেলৰ হয় তেওঁলোকৰ ওপৰতো বিশেষ ব্যৱস্থা আৰক্ষীয়ে গ্ৰহণ কৰিব কাৰণ গুৱাহাটী মহানগৰীৰ আজি লকডাউনৰ চতুৰ্থটো দিন আৰু চতুৰ্থ দিনা ইতিমধ্যে চাৰিওপিনে সকলো দোকান পোহাৰ বন্ধ কিন্তু তাৰ মাজতে এখন এম্বুলেন্সত গুঞ্জন আপুনি কিছু সময় লাইনত থাকক আমি পুনৰ গুঞ্জনৰ কাষলৈ যাম তাৰ পূৰ্বে এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক পুনৰবাৰ এই দৃশ্য দেখুৱাইছোঁ এইখন এম্বুলেন্স দেখুৱাইছোঁ যিখন এম্বুলেন্স দিশপুৰ হস্পিটেলৰ সমীপত এইখন এম্বুলেন্স জব্দ কৰা হৈছে এম্বুলেন্সখনৰ ভিতৰত আছে শাক পাচলি মাছ মাংস যিহেতু সোমবাৰৰ পৰা গুৱাহাটী মহানগৰীত লকডাউন আৰম্ভ হৈছে আৰু যি লকডাউন দিয়া হৈছে তাত অতি কঠোৰভাৱে কোৱা হৈছে যে কোনো ধৰণৰ আচলতে শাক পাচলি মাছ মাংস বিক্ৰী কৰিব নোৱাৰিব সকলো বন্ধ ঘোষণা কৰা হৈছে কেৱল ফাৰ্মাচীসমূহে খোলা থাকিব অত্যাৱশ্যকীয় সেৱা চিকিৎসা সেৱাৰ সৈতে জড়িত বা আৰক্ষীৰ লোকসকল বা সংবাদ মাধ্যমৰ লোকসকল জৰুৰী সেৱাৰ সৈতে যিসকল জড়িত তেওঁলোকেহে যিহেতু এই সময়খিনিত তেওঁলোকৰ সেৱা অব্যাহত থাকিব কিন্তু আমি বিগত তিনিটা দিনতো দেখা পোৱা গৈছিল কিছুসংখ্যক লোকে দুই এক লোকে লকডাউন উলংঘা কৰি তেওঁলোক ওলাই আহিছিল আৰক্ষী কঠোৰ হৈছিল তেওঁলোকৰ বিৰুদ্ধে কিন্তু আজি দেখা পোৱা গৈছে লকডাউন উলংঘা কৰাই নহয় এনেদৰে
এম্বুলেন্সৰ ভিতৰত তেওঁলোকে শাক পাচলি মাছ মাংস বিক্ৰী কৰিছে আৰু আমি জনাইছো লকডাউনৰ কাৰণে যিহেতু শাক পাচলি মাছ মাংস বিক্ৰী বৰ্তমান বন্ধ হৈ আছে আৰু গুঞ্জনে কৰিতা যেতিয়া সেই স্থানৰ পৰা আমাক দেখুৱাই আছে হেহতে খবৰ জনাইছে আমি পুনৰবাৰ গৈছো গুঞ্জন কৰিতা কাহলে গুঞ্জন सर इभा इतिम्य एम्बुलेन्स दिसपुर आरक्षे जब्द कर किसुम पीछते क्रेंग जुगे एम्बुलेन्स इयार ऊल्ई लैब और जीखी सामग्री आज सामग्रीख इतिम्य जब्द करे आटको डांगर कथा लकडाउन लकडाउन चारिपिने दुकान पोहर बंध और दुकान पोहर बंधर मजते एकांश एने शक पाचल बिक्री करे तक एम्बुलेन्सर भर जी समय एम्बुलेन्स एम्बुलेन्स इतना सको एम्बुलेन्स बट एरी दिए एम्बुलेन्स इमार्जेन्सि सेवार भर पड़े गति के अनाये यू स्थान स्थान सामग्री समूह कढ़िया नि पे आम राजू बरवा आज राजू बरवा जी आज इतना देखने पा गल गणेशगुरी जो एन एम्बुलेन्सर भर খাদ্য সামগ্রী রাখিছে এইখিনি বিক্রী করেছে লকডাউনের ইতিয়া লকডাউনের মাজতে তেলকে বিক্রী করেছে আর হেই কিনিবলে গ্রাহককে কিন্তু তা দেখিবলে পাওয়া আটাইতকে দুর্ভাগ্যজনক কথা তো হল গুঞ্জন যে সচেতনতার মানুহৰ অভাব হৈছে যে যিখন এম্বুলেন্সৰ হয়তো তাত তেনেকুৱা কোভিড পজিটিভ পেশেন্ট তাত কঢ়িয়াব পাৰে কাৰণ এই কোভিডৰ যি মহামাৰীৰ রূপ সেই মহামাৰীৰ রূপ সকলোৱে জানে সংক্রমিত কিদৰে হৈ আছে সেয়া সকলোৱে জানে আৰু গুৱাহাটী বিশেষকে বৰ্তমান ইয়াত এটা গুৱাহাটীৰ দৈনিকভাৱে আমি যদি চাওঁ তেনেহলে দৈনিক ইয়াৰ যেটো হাৰ আছে সেই হাৰ বৃদ্ধি পাইছে হিমাংশু দাস ডাঙৰীয়া আছে মই হিমাংশু দাস ডাঙৰীয়া কাষতে গৈছোঁ যে আপোনালোকে অহৰহ চেষ্টা কৰি আছে যাতে এই কোভিডৰ চিন্তাল ভংগ কৰিব পাৰি গুৱাহাটীত যথেষ্ট সংক্ৰমণ বৃদ্ধি পাইছে আৰু সেই সময়তে এম্বুলেন্স যথেষ্ট স্পৰ্শকাতৰ এম্বুলেন্সখনত হয়তো কোভিড ৰোগীকো কঢ়িয়াব পাৰে কেতিয়াবা সঁচাকৈ খুব দুখজনক কথা যে এইবাৰ জনসাধাৰণে লকডাউনটো খুব ধুনীয়াকৈ মানি আছে মানি চলি আছে কিন্তু এই যে এম্বুলেন্সত শাক সবজি লৈ আহিছে এইটো খুবই দুঃখজনক কথা খুব বেয়া হৈছে আৰু ঠিক তেনেকৈ কৰিব নাপায় তেতিয়া তেনেকৈ কৰিব নাপায় এতিয়া আমি এম্বুলেন্সখন জব্দ কৰিম আৰু আমি এছপাৰ ল আমি এম্বুলেন্সখন সিজ কৰি আমি ডেফিনেটলি আমি কেছ ৰেজিষ্টাৰ কৰিম কাৰ এম্বুলেন্স আপোনালোকে কিবা গম পাইছে এতিয়া আমি উলিয়াই আছোঁ আমাৰ কাৰ এম্বুলেন্স গাড়ীখনৰ নাম্বাৰটো আছে নাম্বাৰটো ইতিমধ্যে আমি সংগ্ৰহ কৰিছোঁ গাড়ীৰ টেলিফোনৰ নাম্বাৰো আছে টেলিফোনৰ নাম্বাৰৰ পৰা আমি গোটেইখিনি উলিয়াই লওঁ ইতিমধ্যে নম্বর পোৱা গৈছে আৰু নম্বৰৰ ভিত্তিত উলিয়াম বুলি কৈছে গুঞ্জন সঁচাকৈ এটা স্পৰ্শকাতৰ বিষয় কিন্তু এই গোটেই বিষয়টো যদি চাওঁ তেনেহলে তালৈকে যাওঁ আমি দৰ্শকসকলক পুনৰবাৰ দেখুৱাব পাৰিম কাৰণ গুৱাহাটী মহানগৰীত আজি লকডাউনৰ হৈছে চতুৰ্থটো দিন ইভা আৰু চতুৰ্থ দিনা দেখা গৈছে যে বিভিন্ন প্ৰান্তত আৰক্ষীয়ে তালাচী চলাইছে আৰু তালাচী কৰি আৰক্ষীয়ে এই চাৰিওপিনে পহৰা দি ফুৰিছে কিন্তু তাৰ মাজতে এই যিটো পথ চোৱাৰে আহিছে এয়া হৈছে দিছপুৰ হস্পিটেলৰ পথ চোৱা আৰু ইয়াৰে একেবাৰে শেষত ৰাস্তাটোৰ য'ত শেষ হৈছে তাৰ কাষতে এম্বুলেন্স কেইবাখনো ৰৈ আছে তাৰ এখন এম্বুলেন্সত শাক পাচলি মাছ মাংস আদি বিভিন্ন সামগ্ৰী বিক্ৰী কৰা ইয়াত দেখিবলৈ পোৱা গৈছে আৰু সেই খবৰ বিশেষ সূত্ৰৰ পৰা লাভ কৰাৰ পিছতে আৰক্ষী আহি তেওঁলোকক কৰাক্ত কৰিবলৈ চেষ্টা কৰিছিল কিন্তু সকলো ইয়াৰ পৰা পলায়ন কৰিবলৈ সক্ষম হৈছে কাকো আৰক্ষীয়ে এই মুহূৰ্তলৈকে বিচাৰি নাপালে কিন্তু পৰৱৰ্তী সময়ত এম্বুলেন্সখন কাৰ আছিল এম্বুলেন্সখনে কেনে কোনে এম্বুলেন্সখনত এই শাক পাচলিসমূহ এনেধৰণে বিক্ৰী কৰিব পাৰিলে সেইসমূহ সকলো দিশ ইয়াত পোহৰলৈ আহিব কিন্তু প্ৰাথমিক অৱস্থাত এটা কথা দেখিবলৈ পোৱা গৈছে যে এম্বুলেন্সখনত কোনো হস্পিটেলৰ নাম বা কোনো বিশেষ তেনেধৰণৰ চিকিৎসালয়ৰ নাম ইয়াত দেখিবলৈ পোৱা যোৱা নাই গতিকে এম্বুলেন্সখনৰ ভিতৰত বিভিন্ন সামগ্ৰী ইয়াত বিক্ৰী কৰি থকা দেখিবলৈ পোৱা গৈছিল আৰু কিছু সময় পিছতে এম্বুলেন্সখন লৈ যোৱা হ'ব কিন্তু প্ৰশ্নটো হৈছে যে কোনে এম্বুলেন্সখন এই কামত ব্যৱহাৰ কৰিবৰ বাবে অনুমতি দিলে সেয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে কাৰণ ইয়াৰ পূৰ্বে আমি দেখিছোঁ যে এনে বহু বাতৰি আহে যে এম্বুলেন্সত বহু অবৈধ সামগ্ৰী সৰবৰাহ কৰা হয় এম্বুলেন্সত বিভিন্ন সামগ্ৰী লৈ যোৱা হয় যাত্ৰীও আনকি লকডাউনৰ সময়ত এম্বুলেন্সত ভৰাই গুৱাহাটীৰ পৰা আন আন স্থানলৈকে যাত্ৰীও কঢ়িয়াই লৈ যোৱা হৈছে এম্বুলেন্সত গতিকে এম্বুলেন্সসমূহ যে এনেধৰণৰ কৰ্মত যে ব্যৱহাৰ কৰা হয় সেয়া অভিযোগ দীৰ্ঘদিনীয়া কিন্তু আজি গুৱাহাটী মহানগৰীৰ গণেশগুৰিতে এই দৃশ্য দেখিবলৈ পোৱা গ'ল মই দৃশ্য দেখুৱাইছোঁ এই পথটোৰ শেষ চোৱা যি দুখন এম্বুলেন্স দেখিছে তাৰ একেবাৰে শেষত যিখন এম্বুলেন্স আছে সেই এম্বুলেন্সখনতে শাক পাচলি মাছ মাংস আদি ইয়াত বিক্ৰী কৰাৰ বাবে তেওঁলোকে ৰাখিছিলে আৰু আমি যেতিয়া নিজে আহি ইয়াত প্ৰথমে প্ৰত্যক্ষ কৰিছিলোঁ তেতিয়া আমিও হতবাক হৈ পৰিছিলোঁ যে কেনেধৰণে এখন এম্বুলেন্সত এয়া কাম কৰিব পাৰে চাওক ওপৰত চাইৰেন লাগি আছে তলত এম্বুলেন্স বুলি লিখা আছে AS01JC
8718 নম্বৰৰ এয়া হৈছে বাহন আৰু বাহনখনৰ আপুনি এয়া চাওক সন্মুখৰ চিটত চাওক সকলো ইয়াত পাচলি ইয়াত এনেধৰণে পেকিং কৰি ইয়াত ৰাখি থৈ দিয়া হৈছে আৰু এম্বুলেঞ্চখনৰ ঠিক পিছফালে আপুনি যেতিয়া আহিব সকলো ঠিকে লিখা আছে এম্বুলেঞ্চ ইমাৰ্জেঞ্চি ছাৰ্ভিছ 24 hours ইমাৰ্জেঞ্চি ছাৰ্ভিচ কিন্তু ইয়াৰ খোলাৰ লগে লগে আপোনালোকে দেখা পাব যে ইয়াত বিভিন্ন সামগ্ৰী ইয়াত এনেধৰণে বিক্ৰীৰ বাবে ইয়াত ৰাখি থোৱা হৈছিল এতিয়া দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কিন্তু ব্যৱসায়ীসকল ইয়াৰ পৰা তেওঁলোকে আৰক্ষী অহাৰ খবৰ পোৱাৰ লগে লগে ইয়াৰ পৰা পলাই পত্ৰং দিছে আৰক্ষীৰ লোক এতিয়াও ইয়াত আছে আৰু কিছু সময় পিছতে এই এম্বুলেঞ্চখন লৈ যোৱা হ'ব আৰু তাৰ পিছৰ তদন্তখিনি যে এম্বুলেঞ্চক কেনেধৰণে এনেধৰণৰ কামত লগাব পাৰে বা লকডাউনৰ মাজতো পাচলি বিক্ৰী কৰিব পাৰে সেয়া এটা ডাঙৰ আৰক্ষীয়ে এই সম্পৰ্কে নিশ্চয় তদন্ত অব্যাহত ৰাখিব ইভা হয় নিশ্চয় গুঞ্জন এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো এম্বুলেঞ্চখন এই সন্দৰ্ভত তদন্ত কৰাৰ পিছত এম্বুলেঞ্চখন কোন হস্পিটেলৰ বা কোনে চলাইছিল চালক কোন সেই তাৰ পাছতে আচলতে জানিব পৰা যাব এই কাৰ্যৰ সৈতে কোন জড়িত আৰু বৰ্তমান যিহেতু ইতিমধ্যে আৰক্ষীয়ে জনাইছে যে তেওঁলোকে এই এম্বুলেঞ্চখন বৰ্তমান লৈ যাব তাৰ পিছতে আৰম্ভ কৰিব অনুসন্ধান কোনে চলাইছিল বা কোন হস্পিটেলৰ কোনে আনিছিল কোন জড়িত এই কাৰ্যৰ সৈতে সেয়া জানিব পৰা যাব পৰৱৰ্তী সময়ত আৰু খবৰ অব্যাহত থাকিব এটা বিৰতিৰ পাছত আৰু বিৰতিৰ পাছত এবাৰ খবৰ ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতিৰ বানে জুৰুলা কৰা নলবাৰীত অব্যাহত আছে বানৰ তাণ্ডৱ জিলাখনৰ বৰভাগ অঞ্চলৰ বহু গাঁও এতিয়াও পানীৰ তলত পানীত বুৰ কৰিছে কমাৰকুচি আৰক্ষী থানা থানাখনৰ আৰক্ষী জোৱানসকল থকা কোৱাৰ্টাৰ বাহিৰে ভিতৰতে পানী আৰু পানী পানীৰ মাজতে সাপ বেং আদিৰে সহাৱস্থান জোৱানসকলৰ আনহাতে বৃহত্তৰ বৰভাগ অঞ্চলৰ ক্ষুদ্ৰ ডিংডিঙি ডিংডিঙিকে ধৰি ভালেকেইখন গাঁও বানৰ কবলত সমস্যা মানে এতিয়া বানপানীৰ ওপৰতে থাকিবলগীয়া হৈছে আমাৰ থকা জেগা নাই নহ'লে এতিয়া কি কৰিম আৰু এনেকৈ হ'লেও মানে কৰ্তব্য পালন কৰি আছোঁ আৰু কিমান দিনৰ পৰা ইয়াত পানী হৈছে বৰষুণ হোৱাৰ এদিন পিছৰ পৰাই মানে বানপানী যিহেতু আপোনালোকৰ বিচনালৈকে পানী উঠিছে আপোনালোকে বৰ্তমান ক'ত আশ্ৰয় ল'ব লগা হৈছে আশ্ৰয় মানে ইয়াতে আছোঁ আৰু মানে কিছু কিছু লোক আৰু বেলেগ এটা ৰুমলৈ মানে গৈছে আৰু তাতো জাগা নাই জাগা নহ'লে কি কৰিব আৰু এনেকে ডিউটি কৰি আছো আৰু খোৱা লোৱাৰ ব্যৱস্থা কেনেধৰণে কৰিছে খোৱা লোৱাৰ ব্যৱস্থাটো দেখিছে আপোনালোকে তাৰ ওপৰত মানে বনাইছো তাতে খাইছো বিচনাৰ ওপৰত বিচনাৰ ওপৰতে বনাইছো কিমান দিন হ'ল আজি আজিটো হ'লে 4-5 দিনৰ বেছি হ'ল ৰাজ্যৰ কৃষিভূমি পুঁজিপতিক চমজাই দিয়াৰ ভয়ংকৰ ষড়যন্ত্ৰ ৰাজ্য চৰকাৰৰ কেবিনেট সিদ্ধান্ত লৈ খিলঞ্জীয়া কৃষিভূমি পুঁজিপতি বনিয়াৰ হাতত চমজাই দিয়াৰ এক আত্মঘাতী ষড়যন্ত্ৰত লিপ্ত হৈছে ৰাজ্য চৰকাৰ কৰোণাৰ বিধ্বস্ত কৰা অৰ্থনীতি পুনৰ উদ্ধাৰৰ বাবে উদ্যোগীকৰণৰ নামত ৰাজ্যৰ কৃষিভূমি মুক্ত হস্তে পুঁজিপতি বনিয়াৰ হাতত গতাই দিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ 29 জুনত অনুষ্ঠিত কেবিনেট বৈঠকত জাতি মাটি ভেটি ৰক্ষাৰ শ্লোগান দিয়া চৰকাৰখনে গ্ৰহণ কৰিছে এই সিদ্ধান্ত কেবিনেট সিদ্ধান্ত মতে কৃষিভূমিত উদ্যোগ স্থাপনৰ বাবে এতিয়াৰ পৰা নালাগে চৰকাৰ অনুমতি ছেল্ফ ডিক্লেৰেশ্যনৰ জৰিয়তে যিকোনো লোকে কৃষিভূমি স্থাপন কৰিব পাৰিব ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ কেৱল উদ্যোগ বিভাগক এখন আবেদন দি যিকোনো লোকে কৃষিভূমিত উদ্যোগ স্থাপন কৰিব পাৰিব 3 বছৰৰে নালাগে কোনো অনুমতি কোনো অনুজ্ঞাপত্ৰ ইয়াৰ বাবে কৃষিভূমিক উদ্যোগিক ভূমিলৈ ৰূপান্তৰ কৰাৰ বাবেও নালাগে কোনো অনুমতি এই সিদ্ধান্তক ঐতিহাসিক সিদ্ধান্ত আখ্যা দি চৰকাৰে দৰিদ্ৰ উপায়ন্ত্ৰ আৰ্থিকভাৱে পিছপৰা কৃষক ৰাজ্যলৈ মাতি আনিছে অশনি সংকেত ইয়াৰ জৰিয়তে পুঁজিপতি বনিয়া আৰু লাভখোৰ একাংশ ব্যৱসায়ীয়ে অসমৰ কৃষিভূমি দখল কৰাৰ পথ সুগম হৈ পৰিছে
রাজ্য সরকারের সিদ্ধান্তর বিরোধিতা করেছে জ্যেষ্ঠ অধিবক্তা নীলয় দত্তই। কৃষিভূমি অনুমতি অবিহনে ঔদ্যোগিক ভূমিলৈ পরিবর্তন করার সিদ্ধান্তর ফলত অসমৰ কৃষকৰ ভূমিত লুলুপ দৃষ্টি দি থকা পুঁজিপতি আৰু বহিরাগত বনিয়াসকলে দরিদ্র কৃষকক লোভনীয় টুপ দি অবাধ হাৰত কৃষিভূমি ক্ৰয় কৰাৰ আশঙ্কা ব্যক্ত কৰিছে অধিবক্তাগৰাকীয়ে। এই সিদ্ধান্তৰ ফলত বহিরাগত লোকে ঔদ্যোগিকৰণৰ নামত খিলঞ্জীয়া ভূমি কাঢ়ি লৈ যোৱাৰ আশঙ্কা ব্যক্ত কৰিছে জ্যেষ্ঠ অধিবক্তা নীলয় দত্তই। এই কেবিনেট সিদ্ধান্ত খিলঞ্জীয়া বিৰোধী আখ্যা দিছে অধিবক্তাগৰাকীয়ে। রাজ্য কেবিনেটে কৃষিভূমিত উদ্যোগ স্থাপনের অনুমোদন জানা অধ্যাদেশের তীব্র বিরোধিতা সদূর সংসাপ্ত সন্থার। কৃষকর ভূমি হস্তান্তর করবলে দিয়া নহব বলে সকিয়নি আসুর। এই অধ্যাদেশ শীঘ্রে বাতিল করবলে সরকার সকিয়নি। খিলঞ্জীয়া বিরোধী সিদ্ধান্তর বিরুদ্ধে আজি রাজ্যজুড়ে আসুর প্রতিবাদ। রাজ্যজুড়ে আসুয়ে ডাক করব এই অধ্যাদেশের প্রতিলিপি। 3 জুলাই পেট্রোল ডিজেলের মূল্য বৃদ্ধির প্রতিবাদ করব আসুয়ে। কৃষিভূমিক ঔদ্যোগিক ভূমিলৈ পরিণত করা অধ্যাদেশের যোগেদি খিলঞ্জীয়ার ভূমির অধিকার নিঃশেষ করবল লওয়া সরকারখনে 2019 চনের ডিসেম্বর অনুষ্ঠিত কেবিনেটত খিলঞ্জীয়ার ভূমির অধিকার সুরক্ষার বাবে প্রতিশ্রুতি প্রদান করেছিল। কা বিরোধী আন্দোলন দমন করার স্বার্থত আন কেবাটাও লোভনীয় প্রস্তাবর লগতে কেবিনেটত খিলঞ্জীয়ার ভূমির অধিকার সুরক্ষার বাবে প্রস্তাব গ্রহণ করেছিল। খিলঞ্জীয়ার ভূমির অধিকার সুরক্ষার বাবে আইন প্রণয়ন করার প্রস্তাব গ্রহণ করেছিল কেবিনেটত। বিধানসভাত এই বিষয়ে বিধেয়ক উত্থাপন করা হব বলেও প্রস্তাব দিয়া হয়েছিল। খিলঞ্জীয়ায় খিলঞ্জীয়া হয়ে ভূমি বিক্রি করব পারিব এনে বিধি প্রস্তুত করার প্রস্তাব লৈছিল। কিন্তু করোনার আতঙ্কর ধামখুমিয়াত সকলো বিষয় তল পড়ার বাবে খিলঞ্জীয়ার ভূমির অধিকার প্রতিশ্রুতিকো ভরিরে মোহারিলে রাজ্য সরকারে। মাত্র সবাহর ভিতরতে জাতি মাতি ভেটি স্লোগান দিয়া সরকারে পাহরি গল যে খিলঞ্জীয়ার ভূমির অধিকার রক্ষার প্রতিশ্রুতি। কি হব সরকারের কেবিনেট সিদ্ধান্তর এই ফলাফলের পাছত? পানির দরত কৃষিভূমি কিনি লব পারিব পুঁজিপতিয়ে। খিলঞ্জীয়া ভূমির অধিকার সম্পূর্ণ নাইকিয়া হব, ঘরতে অঘরি হব খিলঞ্জীয়া। ল্যান্ড প্রিমিয়াম দিব নালাগে উদ্যোগীসকলে, ফলত রাজ হেরুয়াব রাজ্য সরকারে। যিকোনো প্রকারের মাটি উদ্যোগীকরণের নামত কিনিব পারিব। খেতি মাটি, বস্তি মাটি, বাড়ি সকল ধরনের মাটি কিনিব পারিব। কৃষিভূমি ঔদ্যোগিক ভূমি হলে বৃদ্ধি হব মাটির খাজনা, খাজনা বৃদ্ধি হলে রাম টাঙ্গুন পড়ব সর্বসাধারণের উপর। এই প্রস্তাবিত অধ্যাদেশ খিলঞ্জীয়ার সম্পূর্ণ একটা প্রবঞ্চনা, আর আমার নেতা সকল কি মুচলিয়া সেটে প্রমাণ করে। 21 ডিসেম্বর 2019 কা আন্দোলন চলি থাকার অবস্থা অসম ক্যাবিনেটে নির্ণয় ললে যে ভূমি হস্তান্তর হব কেবল খিলঞ্জীয়ার বাবদ, আর এই সন্দর্ভত এখন আইন আনিব আগন্তুক বিধানসভা অধিবেশন, যত এনেকুৱা এখন আইন আনিব যত খিলঞ্জীয়ার মাজত ভূমি হস্তান্তর হব পাৰিব আর বাহিরা মানুষ কোনো করব ক্রয় করব নয়। আর এইটা অ্যানাউন্সমেন্ট করেছিল স্বয়ং ডক্টর হিমন্ত বিশ্ব শর্মা, এনেকুৱা লাঠি দি চকু পকাই যেনে কথাখিনি কয় তেনেকে কৈছিল যেন শিলর কথাখিনি যেন শিলর রেখায়। এতিয়া গোপন ভাবে চুরর নিচিনাকে টুইটারত এটা জানাই দিছে যে চন্দ্রমোহন পাটোয়ারী ডাঙরিয়ায় যে এইখন তেওঁলোকে যে ভূমি ইয়াত এটা সকলোৱে ইন্ডাস্ট্রি নামক উদ্যোগ স্থাপন করার নামত মানে ইন্ডাস্ট্রি লোক, তার মানে নিজে আর নিজে সেলফ সার্টিফিকেশন, তার মানে ইয়াত গুরুত্ব কথা দুটা আছে। আগৰ দিনত কি আছিল, বর্তমান যে পরিস্থিতি আছে তাত যোনটো কৃষি ভূমি আছে অনা কৃষি ব্যবস্থার কারণে বা অনা কৃষি ইউজৰ কারণে নন এগ্রিকালচার ইউজৰ কারণে কোনো পারমিশন নাই, তার কারণে এখন 2015 চনের আইন আছে এগ্রিকালচার ল্যান্ড রেস্ট্রেইন এলিয়েশন অ্যাক্ট, যার দ্বারা যোনে কৃষি ভূমি খন নন এগ্রিকালচার ইউজ বা অনা কৃষি ব্যবস্থার কারণে ব্যবহার করব খুঁজছে তেওঁলোকক তাত পারমিশন দিব লাগিব, তাত বহুতখিনি নিয়ন্ত্রণ আছে, তাত বহুতখিনি নিষিদ্ধ করা আছে। এটা সেইখিনি সম্পূর্ণ এটা মুকলি করে দিয়া। দ্বিতীয়তে যিসকলে এটা ইন্ডাস্ট্রি করব তেওঁলোকে কেবল এখন সেলফ সার্টিফিকেশন দিয়ে দেব, তেওঁলোকে নিজে নিজকে এখন সার্টিফিকেট লিখি দিব যে মই এখন এনেকুৱা এটা উদ্যোগ সংস্থাপন করবলৈ গৈছো, আর সেইটো লৈ পেলাই তেওঁলোকে ভূমি তেওঁলোকে কৃষি ভূমি তেওঁলোকে ক্রয় করব পাৰিব। এইটো এটা সম্পূর্ণ অসমখন এখন মুকলি বজাৰ কৰি দিব। ইতিমধ্যে মধ্য আর নামনি অসম আমার বাংলাদেশী কবলত গলগে, 17 লাখ হেক্টর বনাঞ্চল, 4 লাখ হেক্টর 4,000 বর্গ কিলোমিটার বেদখলত আছে, বিজিয়ার বিজিয়ার মিটি লাখ লাখ হেক্টর বেদখলত আছে,
সেইখিনিতো জাতি মাটি ভেদ যদি শ্লোগান দিয়া চৰকাৰে উচ্ছেদ কৰি পেলাই খিলঞ্জীয়া কবললৈ আনিব লাগিছিল, এক কথা মাতিও আজিলৈকে আনিব নোৱাৰিলে বা গঠাই নিদিলে। খিলঞ্জীয়া সুৰক্ষিত কৰিব লাগিছিলে, ৰক্ষা কবচৰ যি কথা আছিলে, আৰু ৰক্ষা কবচ জানে ভূমি হস্তান্তৰ খিলঞ্জীয়াৰ মাজত হোৱাটো এটা ৰক্ষা কবচ আছিলে, যি ছয় নম্বৰ দফা কমিটি আছিলে, তেওঁলোকে ফেব্ৰুৱাৰী মাহতে তেওঁলোকে তেওঁলোকৰ প্ৰতিবেদন দিলে, সেইখন কাৰ্যকৰী কৰাৰ বাদে সেইখন আজিলৈকে কোনো ৰাজহুৱা নকৰিলে, আলোচনাও নকৰিলে কি ধৰণে সেইখন কাৰ্যকৰী কৰি পেলাই যদি তাত খিলঞ্জীয়া হস্তান্তৰ কৰা এখন আইন প্ৰণয়ন কৰাৰ কথা আছিলে সেইখিনি কিন্তু কাৰ্যকৰী কৰিব লাগিছিল। কিন্তু এটা উল্টা পৰিস্থিতি কৰিলে, এতিয়া কোনো মানুহে বাহিৰৰ পৰা আহি পেলাই যিকোনো ধৰণৰ কৃষিভূমিক তেওঁলোকে ক্ৰয় কৰিব পাৰিব আৰু কৃষকসকলে কিহৰ কাৰণে সুৰক্ষিত কৰে, কিয়নো সেইটোৱে অকল তেওঁলোকৰ জীৱিকাৰ বাহন, বেলেগ নাই। আৰু কৃষকসকল সহজ সৰল মানুহ কাৰণে তেওঁলোকক সুৰক্ষিত কৰা হয় যে যাতে তেওঁলোকৰ ভূমি কোনো ক্ৰয় কৰিব নোৱাৰে। আৰু এনে অৱস্থাত যিখিনি বাচি থকা যোনখিনি আমাৰ এতিয়া খিলঞ্জীয়া ভূমি আছে মধ্য আৰু উজনি অসম, সেইখিনিতো এটা সম্পূৰ্ণ এটা বাহিৰা মানুহৰ কবলত গুচি যাব যিখিনি টকা পুঁজিবাদী হয়। আৰু মইতো ভাবোঁ এইখনটো এটা সম্পূৰ্ণ এতিয়া ন মাহ আছে নিৰ্বাচনৰ বাবে, এইটো এটা সম্পূৰ্ণ এটা ষড়যন্ত্ৰ ৰচিছে যাতে তেওঁলোকে নিৰ্বাচনৰ কাৰণে তেওঁলোকে টকা গোটাব লাগে, তেওঁলোকে ভূ মাফিয়া ইয়াত সোমাই পেলাই ভূমি ক্ৰয় কৰিব, উপকৃত হ'ব আমাৰ ৰাজনীতিবিদসকল আৰু সাধাৰণ মানুহ ইয়াতে তেওঁলোকে এটা বলিৰ চিকাৰ হ'ব। আৰু বাতৰিত পুনৰ সময় হৈছে খন্তেক বিৰতি। নিউজ হেডলাইন আগবঢ়াইছে পেট সফা আয়ুর্বেদিক চূড়ণ। পেট সফা প্রতিদিনে মজা।